এটা সঁচা বা নিভাস প্ৰেম কাহিনী দৰাচলতে কাক কয়? যান্ত্ৰিকতাৰ ধামখুমীয়াত আমাৰ সমাজ ব্যৱস্থাৰ পৰা ক'ৰবাত হেৰাই গৈছে নেকি মানৱতাবোধ? কাৰণ আমাৰ চৌদিশে সঘনাই সংঘটিত হোৱা হত্যা, ধৰ্ষণ, হিংসা, অপৰাধজনিত ঘটনাবোৰে সেই প্ৰশ্নৰে যেন অৱতাৰণা কৰে বাৰে বাৰে। কিন্তু তাৰ মাজতো এনে কিছু ভাল খবৰ আহে যি খবৰে সঁচাকৈ আমাৰ মানৱ সমাজ বা আমাৰ সমাজ ব্যৱস্থাক ধন্য কৰি তোলে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি মই আপোনালোকক ক'বলৈ ওলাইছোঁ এটা নিভাঁজ প্ৰেম কাহিনীৰ কথা। নিভাঁজ প্ৰেম কাহিনী বুলি ক'লে আমাৰ মনলৈ আহে বিশিষ্ট চিত্ৰশিল্পী নীলপৱন বৰুৱা আৰু খ্যাতনামা কথাশিল্পী দীপালী বৰঠাকুৰৰ প্ৰেম কাহিনীৰ কথা। নীলপৱন বৰুৱা আৰু দীপালী বৰঠাকুৰৰ সম্পৰ্ক যেন আদৰ্শৰ আন এটা নাম। মাত্ৰ 21 বছৰ বয়সতেই অন্তিমটো গীতত কণ্ঠ নিগৰাইছিল দীপালী বৰঠাকুৰে আৰু 27 বছৰ বয়সত দুভৰিৰ শক্তি হেৰুৱাই হুইল চেয়াৰকে আজীৱন সংগী কৰি লৈছিল দীপালী বৰঠাকুৰে। ইমানখিনি জানিও বিয়াৰ প্ৰস্তাৱ লৈ আহিছিল নীলপৱন বৰুৱাই। দীপালী বৰঠাকুৰৰ জ্যেষ্ঠ ভাতৃ মহেন্দ্ৰ বৰঠাকুৰৰ ওচৰত বিয়াৰ প্ৰস্তাৱ লৈ আহিছিল। মহেন্দ্ৰ বৰঠাকুৰে কৈছিল যে আবেগৰ বশৱৰ্তী হৈ যাতে কোনো সিদ্ধান্ত নলয়। কিন্তু নিজৰ সিদ্ধান্তত অটল আছিল নীলপৱন বৰুৱা। 1976 চনত দীপালী বৰঠাকুৰৰ পাণী গ্ৰহণ কৰিছিল আৰু তাৰ পিছত দীপালী বৰঠাকুৰৰ সেৱাত যেনেদৰে ব্ৰতী হৈ এক অমৰ প্ৰেমৰ কাহিনীৰ সূচনা কৰিছিল নীলপৱন বৰুৱাই, সেই কথাই আজি আমাক সকলোৱে কৈ যায় সঁচা প্ৰেমৰ নিদৰ্শন কি। প্ৰিয় দৰ্শক, আৰু ঠিক তেনেকুৱাই এক নীলপৱন আৰু দীপালীৰ প্ৰেমৰ কাহিনী আজি অসমবাসীৰ মুখে মুখে চৰ্চিত হৈছে। হয়, অন্য এক নীলপৱন আৰু দীপালীৰ প্ৰেমৰ কাহিনীৰ দৰেই এই কাহিনী। মই ক'ব বিচাৰিছোঁ শৰ্মিষ্ঠা প্ৰীতমৰ কথা। জনপ্ৰিয় লেখিকা শৰ্মিষ্ঠা প্ৰীতমক নতুনকৈ পৰিচয় কৰি দিয়াৰ প্ৰয়োজন নাই আৰু সেইগৰাকী শৰ্মিষ্ঠা প্ৰীতম আজি চৰ্চিত অসমবাসীৰ মুখে মুখে, কাৰণ শৰ্মিষ্ঠা প্ৰীতমে জীৱনৰ দ্বিতীয়টো ইনিংছ আৰম্ভ কৰিছে, যুগ্ম জীৱনৰ পাতনি মেলিছে। ইমানবোৰ মানুহৰ মৰম আমি লাভ কৰিছোঁ, ইমানবোৰ মানুহৰ মুকলি আন্তৰিক শুভেচ্ছা লাভ কৰিছোঁ আৰু পৰৱৰ্তী দিনবোৰতো আশা কৰিছোঁ তেওঁলোকৰ এই শুভেচ্ছা, সেই আশীৰ্বাদ আমাৰ প্ৰতি নিৰন্তৰ বৈ থাকে। পখিলা খেদি ফুৰাৰ বয়সতেই দুভৰিৰ শক্তি হেৰুৱাই পেলাইছিল শৰ্মিষ্ঠাই। ফুলগুৰিৰ শান্তি নিলয়ৰ সেই কোঠাটোতেই, সেই হেতেলিখনেই সাৰথি হৈ পৰিছিল, জীৱনৰ সংগী হৈ পৰিছিল শৰ্মিষ্ঠাৰ। সেই হেতেলিত পৰিয়েই, হুইল চেয়াৰক সংগী কৰিয়েই শৰ্মিষ্ঠাই উচ্চ শিক্ষাৰ ডিগ্ৰী লাভ কৰিছিল আৰু নিৰলসভাৱে সাহিত্যৰ চৰ্চা কৰি এখনৰ পিছত আনখন জনপ্ৰিয় উপন্যাস পাঠকক উপহাৰ দিছিল। শক্তিশালী গদ্যৰে অসমীয়াৰ মানস প্ৰাণ চঞ্চল কৰি ৰখা তথা কেইবাখনো জনপ্ৰিয় উপন্যাসৰ স্ৰষ্টা শৰ্মিষ্ঠা প্ৰীতম, দৃঢ়মনা শৰ্মিষ্ঠা প্ৰীতমে আজি যুগ্ম জীৱনৰ পাতনি মেলিছে। লেখক, গ্ৰন্থ প্ৰকাশক তথা সাংস্কৃতিক সংগঠক প্ৰাঞ্জল কুমাৰ মহন্তৰ সৈতে বিবাহ পঞ্জীয়ন হ'ল শৰ্মিষ্ঠাৰ। নগাঁও আদালত চৌহদতে শৰ্মিষ্ঠা আৰু প্ৰাঞ্জলক আজি বিবাহৰ শুভেচ্ছা আৰু অভিনন্দন জনাবলৈ বহু শুভাকাংক্ষী উপস্থিত হ'ল। উপস্থিত হ'ল নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাও। শৰ্মিষ্ঠা প্ৰীতম আৰু প্ৰাঞ্জল মহন্তৰ আজি শুভ বিবাহৰ আজি সমাপন হ'ল। শৰ্মিষ্ঠা প্ৰীতমৰ বহুকেইখন গ্ৰন্থ প্ৰকাশ কৰি সাহিত্যৰ ক্ষেত্ৰখনত শৰ্মিষ্ঠাক উজ্জ্বলাই তোলাৰ আঁৰত ব্যক্তিগৰাকীয়ে হ'ল এইজন প্ৰাঞ্জল কুমাৰ মহন্ত। ইয়াৰ উপৰি দুৰাৰোগ্য ব্যাধিৰ ব্যয়বহুল চিকিৎসাৰ বাবে অৰ্থ সংগ্ৰহৰ অভিযানৰো গুৰি ধৰিছিল বা বিশেষ উদ্যোগ গ্ৰহণ কৰিছিল প্ৰাঞ্জল কুমাৰ মহন্তই। সমান্তৰালকৈ শৰ্মিষ্ঠাক কঠিন জীৱন সংগ্ৰামৰ মাজতো হাতত কলম তুলি ল'বলৈ বা কিতাপ লিখিবলৈ প্ৰেৰণা আৰু উৎসাহ যোগোৱা ব্যক্তিগৰাকীয়ে হ'ল প্ৰাঞ্জল কুমাৰ মহন্ত। আৰু সেইজন নগাঁৱৰ যুৱক তথা লেখক, গ্ৰন্থ প্ৰকাশক, সাংস্কৃতিক সংগঠক প্ৰাঞ্জল কুমাৰ মহন্তৰ সৈতে আজি যুগ্ম জীৱনৰ পাতনি মেলিছে শৰ্মিষ্ঠাই, জীৱনৰ দ্বিতীয়টো ইনিংছ আৰম্ভ কৰিছে শৰ্মিষ্ঠাই। কলমৰ শক্তিৰে জীৱন জয় কৰা তথা জীৱন মহিমাময় কৰি তোলা শৰ্মিষ্ঠা প্ৰীতমে আজি প্ৰাঞ্জল কুমাৰ মহন্তৰ সৈতে বিবাহপাশত আবদ্ধ হোৱা এই শুভক্ষণত আজি অসমবাসীয়ে স্নেহাশীষ আৰু শুভাশীষ জ্ঞাপন কৰিছে। খুব আনন্দ পাইছোঁ
দূৰলৈ যুগ্ম জীৱনৰ প্ৰত্যেকটো দিনেই সুখৰ হওক তাৰ কামনা কৰিছোঁ। সৃষ্টিশীল মন থাকিলে মানুহৰ শাৰীৰিক সৌন্দৰ্যৰ প্ৰতি আকৃষ্ট নহয়, তাৰ মনৰ সৌন্দৰ্যৰ প্ৰতি আকৃষ্ট হৈ পেলাই ব্যৱসায়ত আবদ্ধ হৈছে। মই ভাবোঁ বহু বছৰৰ পিছত আমি তেওঁলোকৰ পৰা, অসমৰ ৰাইজে বহু সৃষ্টি তেওঁলোকৰ পৰা আমি লাভ কৰিব পাৰিম। আৰু লগতে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ পৰিয়ালবৰ্গয়ো শৰ্মিষ্ঠা প্ৰীতম আৰু প্ৰাঞ্জল কুমাৰ মহন্তলৈও যাচিছোঁ যুগ্ম জীৱনৰ অলেখ শুভকামনা শুভেচ্ছা।